আসসালামু আলাইকুম। আজি চিৰাং জিলাৰ হাতীপোটা ৰেইনবো ক্লাব প্ৰাংগণত পবিত্ৰ মহৰম উপলক্ষে এক ধৰ্মসভাৰ আয়োজন কৰা হৈছে। উক্ত ধৰ্মসভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুফতি আমজাদ আলী নাইমি চাহাব। তাৰ লগতে দিনযোৰা কাৰ্যসূচীৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কোৰাণ তেলাৱাত গজল আৰু কুইজ প্ৰতিযোগিতাৰে আয়োজন কৰা হয়। আসসালামু আলাইকুম। আজি আমি 5ম জিছনে ইমাম হুছেইন কনফাৰেন্স অনুষ্ঠিত কৰি আছোঁ আমি ইয়াতে। তো আমাৰ এইটো প্লেচটো হ'ল হাতীপোটা গাঁও, ডিষ্ট্ৰিক্ট চিৰাং। আৰু আমি এই ফিল্ডটো হ'ল আমাৰ হাতীপোটা ৰেইনব' ক্লাব প্ৰাংগণত। যোৱা 4 বছৰৰ পৰা এইবাৰ আমাৰ 5ম বৰ্ষ। এই 5ম বৰ্ষৰ পৰা আমি জেচনে ইমাম হুছেইন কনফাৰেন্স, শ্বৰ্টকৈ ক'ব গ'লে মহৰম উপলক্ষে আমি আমাৰ যি ধৰ্মীয় যি আৱেগ, সেই আৱেগ, আমাৰ যি হিষ্টৰী, সেই হিষ্টৰী বা আমাৰ যি ইতিহাস, এই ইতিহাসখিনি আমি আমাৰ এই কনফাৰেন্সৰ জৰিয়তে আমি ৰাইজলৈ আগবঢ়াবলৈ চেষ্টা কৰি আছোঁ যোৱা 4 বছৰৰ পৰা। তো এই বেলেও আমি এই কাৰ্যসূচী হাতত লৈছোঁ। তো এই জিছনে ইমাম হুছেইন কনফাৰেন্স কাৰ্যসূচীত আমাৰ প্ৰথম কাৰ্যসূচী আছিল আজিৰ বৃক্ষৰোপণ। আমি আজি বৃক্ষৰোপণ কৰিছোঁ, মিনিমাম প্ৰায় 50খন বৃক্ষ আমি ৰোপণ কৰিছোঁ আমাৰ হাতীপোটা ৰেইনব' ক্লাব প্ৰাংগণৰ চাৰিওফালে আমি বৃক্ষৰোপণ কৰিলোঁ। লগতে আমাৰ ওচৰত থকা হাতীপোটা আহলে চুন্নাত হানাফিয়া মাদ্ৰাছাৰ বাউণ্ডেৰীৰ ভিতৰত আমি বৃক্ষৰোপণ কৰিছোঁ। তো ইয়াৰ পিছতে আছিল আমাৰ কোৰাণ খতম, সেই কোৰাণ খতমখিনিও আমি কৰিছোঁ। তাৰপিছতে আমাৰ আছিল কিছুমান প্ৰতিযোগিতা, যিবিলাক আমাৰ সৰু ভাই ভণ্টিসকলক ভৱিষ্যতলৈ ভাল এটা দিশত আগবঢ়াই লৈ যোৱাত সহায় কৰে। তো তেনেকুৱা ধৰণৰ আমি প্ৰতিযোগিতামূলক কাৰ্যসূচী আমি ইয়াত ৰাখিছিলোঁ। তো ইয়াৰ পিছে পিছে আমাৰ ঠিক সন্ধিয়া 7 বজাৰ পৰা আমাৰ জেচনে ইমাম হুছেইন কনফাৰেন্সৰ মুকলি সভা আৰম্ভ হ'ব। এই মুকলি সভাত আমি আপোনালোকৰ জৰিয়তে আমাৰ অত্ৰ অঞ্চলৰ সমূহ ৰাইজক, সমূহ ইছলাম দৰ্দী ভাই ভনীসকলক আহ্বান জনাইছোঁ যে আমাৰ এই যুৱ সমাজে যি মহৰম উপলক্ষে যি আয়োজন কৰি লৈছে বা আমি যি আয়োজন কৰিছোঁ, এই আয়োজনত আহি আপোনালোকে মহৰম উপলক্ষে বা মহৰম বস্তুটো কি সেই বিষয়ে জানি, ভালদৰে জানি বুজি আমি যাতে আমল কৰিব পাৰোঁ, ইয়াৰ বাবে আমি কমিটিৰ তৰফৰ পৰা সমূহ ৰাইজক আমন্ত্ৰণ জনাইছোঁ, আপোনালোকে আহক, দিন দুনিয়াৰ কামিয়াবি হাসিল কৰক। আমি জেচনে ইমাম হুছেইন কনফাৰেন্সটো আমি 4 বছৰৰ পৰা কৰি আছোঁ। এইবেলি হ'ল আমাৰ 5ম, মানে আমাৰ 5ম বাৰ আমি এইবাৰ কাৰ্যসূচী হাতত লৈছোঁ। তো ইনশ্বাল্লাহ আপোনালোকৰ দুৱা আশীৰ্বাদত আমি যাতে আগবাঢ়ি যাব পাৰোঁ, তাৰ কাৰণে আপোনালোকে আমাক সহায় সহযোগিতাও দোৱা কৰিব। আমি এইদৰে প্ৰতি বছৰে আমি কৰি থাকিম।